নমস্কাৰ সকলোকে অভিযান্ত্ৰিক অংকন আৰু কম্পিউটাৰ গ্ৰাফিক্সৰ ওপৰত আমাৰ NPTEL অনলাইন প্ৰমাণপত্ৰ পাঠ্যক্ৰমলৈ স্বাগতম জনাইছো। মই মেকানিকেল ইঞ্জিনিয়াৰিং IIT খড়গপুৰৰ পৰা ৰাজাৰাম। আমি মডিউল এক অভাৰ কৰি আছো, য'ত আমি অভিযান্ত্ৰিক অংকনৰ 5 নম্বৰৰ লেকচাৰ পৰিচয়ত আছো। আমাৰ পাঠ্যক্ৰমৰ পাঠ্যপুথিবোৰ হৈছে ND ভট্ট আৰু আনসকল। একৰ পৰা 4টা লেকচাৰত অংকন কৰা অভিযান্ত্ৰিক, আমি অভিযান্ত্ৰিক অংকন পৰিচয় চিত্ৰাংকন সঁজুলিৰ বিষয়ে শিকিছো। অব্যতিক্ৰম আখৰৰ শৈলীটো অংকন শ্বীটৰ মানক লেআউট ব্যৱহাৰ কৰিব লাগিব। মাত্ৰাৰ ওপৰত কেইটামান সমস্যা। আজিৰ লেকচাৰত আমি বিশেষকৈ বিশেষ বিষয়বোৰৰ ওপৰত মাত্ৰা দিয়াৰ বিষয়ে আৰু কিছুমান কথা শিকিম, যেনে যদি এইবোৰ আৰ্ক চক্ৰ হয় তেন্তে সমান্তৰাল ধৰণৰ মাত্ৰা আৰু আন বহুতো বস্তু কেনেদৰে দিব লাগে। অন্তিম শ্ৰেণীৰ পৰা তুমি চমুকৈ সাৰাংশ কৰিবলৈ আকাৰ আৰু স্থিতি প্ৰতিনিধিত্ব কৰিবলৈ মাত্ৰাৰ ব্যৱহাৰ কৰা হয়। আৰু এটা মাত্ৰা হৈছে উপযুক্ত এককত প্ৰকাশ কৰা এক সাংখ্যিক মূল্য। আমাৰ SI মেট্ৰিক একত আমি মাত্ৰাৰ বাবে সাংখ্যিক মান হিচাপে মিলিমিটাৰ ব্যৱহাৰ কৰোঁ, আৰু এইটো উৎপাদন সুবিধাত যন্ত্ৰবিদসকলৰ বাবে মুখ্য যোগাযোগ। আমি ৰৈখিক মাত্ৰাৰ বিষয়ে কিবা শিকিছিলো, যদি ই ব্যাসাৰ্ধ হয় আৰু প্ৰসংগৰ মাত্ৰা কি হয় তেন্তে কৌণিক মাত্ৰা কেনেদৰে দিব লাগে। প্ৰথমে এই আকৃতিৰ এটা বস্তুৰ বাবে ইয়াত সাংখ্যিক মাত্ৰাৰ ক্ষেত্ৰত তোমাক পুনৰ সাৰাংশ দিছো। এইটো যিটো আমি 1.75 হিচাপে মৌলিক মাত্ৰা হিচাপে দেখুৱাইছো, আৰু ৰেখাডাল প্ৰতিনিধিত্ব কৰিবলৈ এটা মাত্ৰা ৰেখা আছে। যদি এইটো নিম্নতম 10 মিলিমিটাৰ হয় তেন্তে কেৱল আমি ইয়াক সেইফালে দেখুৱাম, যদি এইটো তাতকৈ কম হয় তেন্তে আমি তেনেদৰে দূৰৰ পৰা আন এটা মাত্ৰা ব্যৱহাৰ কৰিম। যদি যিকোনো মাত্ৰা প্ৰতিনিধিত্ব কৰিবলৈ আমাক সম্প্ৰসাৰণ ৰেখাৰ প্ৰয়োজন হয় আৰু যদি কোনো বক্ৰ থাকে, আমি ইয়াক ব্যাসাৰ্ধ ৰেখাৰ দ্বাৰা প্ৰতিনিধিত্ব কৰোঁ, আৰু তেওঁলোকে এই ব্যাসাৰ্ধৰ বাবে ব্যাস বা ব্যাসাৰ্ধৰ দৰে কিবা প্ৰতিনিধিত্ব কৰিবলৈ ৰেখা সম্প্ৰসাৰণ কৰে, যিটোক আমি লিডাৰ ৰেখা বুলি কওঁ। যিকোনো ব্যাসৰ বাবে আমি বিশেষ চিহ্ন ফাই ব্যৱহাৰ কৰোঁ। কেন্দ্ৰৰ দৰে কিবা এটা প্ৰতিনিধিত্ব কৰিবলৈ আমি ডেছ সৰু ডেছ আৰু দীঘল ডেছ ৰেখাৰ দ্বাৰা চেণ্টাৰ ৰেখা ব্যৱহাৰ কৰোঁ। যদি সেইবোৰ স্কেললৈকে নহয় তেনেহ'লে সাধাৰণতে আমি সেই মাত্ৰাবোৰ প্ৰতিনিধিত্ব কৰোঁ। যিকোনো প্ৰসংগৰ সন্দৰ্ভত আমি পেৰেণ্ঠেছিছৰ ভিতৰত এটা প্ৰসংগ মাত্ৰা ব্যৱহাৰ কৰোঁ। সাধাৰণতে আমাৰ চিত্ৰাংকন চিতত আমি এটা শব্দবাক্য উল্লেখ কৰোঁ, যদিহে অন্যথা নিৰ্দিষ্ট কৰা নহয়। সকলো মাত্ৰা মিলিমিটাৰত থাকে। প্ৰতিবাৰ মিলিমিটাৰ লিখাৰ সলনি আমি সকলো মাত্ৰা এক মানক পাঠ হিচাপে মিলিমিটাৰত ব্যৱহাৰ কৰোঁ। আমি এটা মানক উদাহৰণৰ সৈতে কৈছিলো, য'ত আমি মাত্ৰা প্ৰতিনিধিত্ব কৰিবলৈ এটা অবজেক্ট দেখুৱাইছো। আমি
সম্প্ৰসাৰণ লাইনবোৰ ভিতৰৰ আটাইতকৈ সৰু মাত্ৰা আৰু বাহিৰৰ সৰ্ববৃহৎ মাত্ৰা ব্যৱহাৰ কৰোঁ। গতিকে এইটো আটাইতকৈ সৰু, যিটো সেই জ্যামিতিৰ ভিতৰৰ এটা কাৰণ আৰু সেই জ্যামিতিৰ বাহিৰৰ ডাঙৰটো। বস্তুটোৰ ভিতৰত কোনো মাত্ৰা প্ৰদৰ্শন নকৰাৰ এক মানক অভ্যাস। একেদৰে যদি এইবোৰ চিলিণ্ড্ৰিকেল বস্তু হয়, আমি আগবাঢ়ি গৈছিলো আৰু চিহ্ন ফাইৰ জৰিয়তে বস্তুটোৰ বাহিৰৰ মুখ্য ব্যাসবোৰ দেখুৱাইছিলো। গতিকে ইয়াত এটা চিলিণ্ডাৰ, এটা পদক্ষেপ আৰু আকৌ আমাৰ ওচৰত এটা পদক্ষেপ আছে। সেয়েহে ভিতৰৰ আটাইতকৈ সৰু মাত্ৰা আৰু বাহিৰত সৰ্ববৃহৎ মাত্ৰা, আমি সাধাৰণতে অবজেক্টটোৰ ভিতৰত একো প্ৰদৰ্শন নকৰোঁ মাত্ৰা দেখুওৱাৰ এটা ভুল উপায় আছে। কোণৰ স্থানাংক ব্যৱহাৰ কৰি আমি মাত্ৰাবোৰ কিবা দেখুৱাইছো, যেনে যদি কৰ্ডিনেট ছিষ্টেম সন্দৰ্ভত কোনো হেলনীয়া বস্তু থাকে তেন্তে এইটো 2.5 আৰু এই চৰম বিন্দুটো আমাৰ 4 ইউনিটত সম্প্ৰসাৰণ লাইনৰ জৰিয়তে, আৰু একেদৰে এই বিন্দুটো ব্যৱহাৰ কৰি সম্প্ৰসাৰণ ৰেখাবোৰে ইয়াক সঁচাকৈ এটা এককৰ দৰে কিবা দেখুৱাব পাৰে। গতিকে এবাৰ আমি দৈৰ্ঘ্যৰ ক্ষেত্ৰত এই বিষয়বোৰ জানিব পাৰিলে আমি জানো যে এই শাৰীটোত কত যোগদান কৰিব লাগে। এনেদৰে এজনে সঁচাকৈয়ে এই হেলনীয়া ৰেখাবোৰ নিৰ্মাণ কৰিব পাৰে। যদি এইটো কৌণিক তথ্য হয়, আমি সাধাৰণতে কোণৰ ক্ষেত্ৰত ইয়াক প্ৰতিনিধিত্ব কৰোঁ। আমি প্ৰতিনিধিত্ব কৰা যিকোনো চেম্ফাৰ যাৰ ভিতৰত আছে এই নিৰন্তৰ ৰেখাবোৰ ব্যৱহাৰ কৰি সেই চেম্ফেৰিং লেন্সখন মন কৰে যে মাত্ৰা টকা বাহিৰত আছে, কিয়নো ব্যৱধানটো অতি সৰু। সেয়েহে ইয়াক এনেদৰে দেখুওৱাটো ভাল ধাৰণা নহয়। এইটো ভুলই আমাক বাহিৰৰ পৰা এই সৰু মাত্ৰাবোৰ দেখুৱাবলৈ সহায় কৰে আৰু লগতে চাম্ফেৰিং হয় মেচিনিং আমাক এনেদৰে ঘটায় যি 45 ডিগ্ৰী কোণ হ'ব। যদি সেইবোৰ একক স্থিতিত আৰ্ক হয়, আমি সাধাৰণতে এইটো আৰ্ক আৰু মাত্ৰা ৰেখা লিডাৰ লাইন ব্যৱহাৰ কৰি আমি ইয়াৰ 6 ইউনিট ব্যাসাৰ্ধৰ বাবে একক আৰ প্ৰতিনিধিত্ব কৰিবলৈ এটা অংশত থাকিম। একেদৰে এই আৰ্কৰ দৰে কিবা এটা আছে আৰু ইয়াৰ পৰা আমি সেই আৰ্কটো জোখাৰ বাবে গৈ আছো, কিন্তু লিডাৰ ৰেখা ব্যৱহাৰ কৰি আমি সৰু গোটবোৰক প্ৰতিনিধিত্ব কৰিবলৈ এটা অংশ হ'ম। আমি সাধাৰণতে ইয়াক অবজেক্টটোৰ ভিতৰত দেখুৱাওঁ। একেদৰে যদি কোনো জটিল আকৃতি থাকে, আমি আগ্ৰহৰ ক্ষেত্ৰটো আৱৰি ৰাখোঁ আৰু তাৰ পিছত ইয়াক স্পষ্ট কাঠমাত্ৰাৰ সৈতে বৰ্ধিত দৃশ্য হিচাপে দেখুৱাওঁ। তেতিয়া আমি এই চিত্ৰাংকন ৰেখাৰ বাবে বিভিন্ন নিয়ম চাবলৈ চেষ্টা কৰিছো। তেওঁলোকৰ কিছুমানে তেওঁলোকক কেনেদৰে প্ৰতিনিধিত্ব কৰিব লাগে আকাৰৰ স্থিতিৰ বিষয়ে, আৰু উদাহৰণস্বৰূপে যদি তেওঁলোকক কেনেদৰে প্ৰতিনিধিত্ব কৰিব লাগে তাৰ কোনো ব্যাস আছে। সেয়েহে ইয়াত আকাৰে চিহ্ন আৰু অৱস্থান প্ৰতিনিধিত্ব কৰে। সেয়েহে আমি ইয়াক এলৰ দ্বাৰা
প্ৰতিনিধিত্ব কৰোঁ এইটো আকাৰ আৰু এইটো অৱস্থান চিত্ৰটো সেই নিৰ্দিষ্ট স্থানত আছে এতিয়া আমি মাত্ৰাৰ ওপৰত বিশেষ বিষয়লৈ আহিম এই শাৰীবোৰৰ মাত্ৰা নিৰ্ধাৰণ কৰাৰ বিভিন্ন উপায় আছে যাক শৃংখল মাত্ৰাকৰণ বুলি কোৱা হয় ইয়াক ব্যৱহাৰ কৰা হয় যেতিয়া প্ৰতিটো মাত্ৰা কোনো ব্যৱধান অবিহনে পৰৱৰ্তী মাত্ৰাৰ সৈতে পোনপটীয়াকৈ সন্নিহিত কৰা হয় উদাহৰণস্বৰূপে আমি এই অবজেক্টটো লওঁ আহা এটা ষ্টেপ ব্লক আছে ইয়াত কেইটামান ছিদ্ৰও আছে সেয়েহে যেতিয়াই চিত্ৰ বৃত্তত থাকে ইত্যাদি আমি সাধাৰণতে এই ডেছ ডট ৰেখাবোৰৰ দ্বাৰা প্ৰতিনিধিত্ব কৰোঁ এতিয়া আমি চেইন ডাইমেনশ্যনিং ব্যৱহাৰ কৰিব বিচাৰোঁ যদি তুমি ইয়াত শৃংখল মাত্ৰাকৰণ লক্ষ্য কৰা তেন্তে ইয়াত আৰু এটা সম্প্ৰসাৰণ ৰেখা আছে ইয়াৰ মাজত আৰু এডাল সম্প্ৰসাৰণ ৰেখা আছে যে আমি পুনৰ মাত্ৰা বিশ দেখুৱাবলৈ গৈ আছো এইটো পঁচিশ আৰু আকৌ এইটো আঠাইশ এই সম্প্ৰসাৰণ ৰেখাবোৰৰ মাজত ইডাল সিডালৰ কাষত কোনো ব্যৱধান নাই আমি মাত্ৰা দেখুৱাই আছো এই মাত্ৰা ৰেখা কাৰবোৰৰ জৰিয়তে একেদৰে উলম্ব দিশৰ বাবে আমি আন এটা ৰং ব্যৱহাৰ কৰোঁ আহা এইবোৰ হৈছে সম্প্ৰসাৰণ ৰেখা আৰু ইয়াত আমি মাত্ৰা ৰেখা পুনৰ মাত্ৰা ৰেখা ব্যৱহাৰ কৰোঁ ইয়াত আৰু ইয়াত মাত্ৰা ৰেখাও ব্যৱহাৰ কৰোঁ সেয়েহে যদি আমি একে স্তৰত দেখুৱাই আছো একে স্তৰত এনেধৰণৰ বস্তু যাক আমি শৃংখল মাত্ৰাকৰণ বুলি কওঁ তেনেহলে সেইবোৰৰ মাজত এনেধৰণৰ ব্যৱধান নাই এই পদ্ধতিটো আমি ইয়াক কেৱল তেতিয়াহে ব্যৱহাৰ কৰিব পাৰোঁ যদি সহনশীলতা সংগ্ৰহ হোৱাৰ ফলত অংশটোৰ ফাংচন প্ৰভাৱিত নহয় পৰৱৰ্তী শ্ৰেণীত এই সহনশীলতাৰ সমস্যাবোৰ আমি ইয়াৰ বিষয়ে শিকিম যদি আমাৰ ওচৰত যোগ বা বিয়োগ বিন্দু এক মিলিমিটাৰ প্ৰকাৰৰ একক থাকে তেন্তে বিশ পাঁচ মিলিমিটাৰৰ পৰিৱৰ্তে এই অতিৰিক্ত বস্তুটো যাক আমি সহনশীলতা বুলি কওঁ ইয়াৰ অৰ্থ হৈছে যেতিয়া তুমি মেচিনিং কৰা বা সম্ভৱতঃ এটা অংশ তৈয়াৰ কৰা তেতিয়া এই ধৰণৰ অংশবোৰ পঁচিছ মিলিমিটাৰত সঠিকভাৱে উৎপাদন কৰা সহজ নহয় সদায় যোগ বা বিয়োগ প্ৰকাৰৰ সংশোধন জড়িত থাকে এনেধৰণৰ বস্তুবোৰক সহনশীলতা বুলি কোৱা হয় অধিক বিৱৰণ আমি ইয়াক পৰৱৰ্তী শ্ৰেণীত শিকিম যেতিয়া আমাৰ এনেধৰণৰ সহনশীলতা নাথাকে তেতিয়াহে আমি শৃংখল মাত্ৰাকৰণ দেখুৱাবলৈ এটা অংশ হ'ম অন্যথা কি হ'ব এইটো পঁচিছ যোগ বা বিয়োগ হ'ব যাৰ অৰ্থ হৈছে সদায় এক প্ৰকাৰৰ ব্যৱধান থাকে সেয়েহে অংশবোৰৰ মাজত এনেধৰণৰ স্তৰ থাকিলে এক নিৰন্তৰ শৃংখল মাত্ৰাকৰণ সম্ভৱ নহয় ই অপ্ৰয়োজনীয়ভাৱে যন্ত্ৰবিদক বিভ্ৰান্ত কৰে সেয়েহে আমি কেৱল তেতিয়াহে শৃংখল মাত্ৰাকৰণ ব্যৱহাৰ কৰোঁ যেতিয়া এনেধৰণৰ সহনশীলতা একুমুলেশ্যন হোৱা সম্ভৱ নহয় যদি সেইটো নাথাকে তেন্তে কেৱল আমি শৃংখল মাত্ৰাৰ সৈতে যোৱা উচিত এই ধৰণৰ নিৰন্তৰ বস্তু আহা আমি এটা চিলিণ্ড্ৰিকেল বস্তু লওঁ ইয়াত এইটো
শৃংখল মাত্রা প্রতিনিধিত্ব করা বস্তুটো ইয়ার পরিবর্তে আমি সমান্তরাল মাত্রার হইতে যাও, সেয়েহে যাতে সদায় এটা রেফারেন্স আধার থাকে। আমি হাইলাইটারের জড়িয়ে চাও, আহা, এইটো হৈছে সেই রেফারেন্স আধারৰ পৰা রেফারেন্স আধার। আমি এনে ধরনের মাত্রা পুনর একক পাবলৈ গৈ আছো, একেদরে সেই রেফারেন্স আধারৰ পৰা এইটো 30 এককত আছে, একেদরে এই রেফারেন্স আধারৰ পৰা আমার ওচৰত 45 একক আছে। সেয়েহে এই প্রসঙ্গৰ সৈতে কোন দৈর্ঘ্যলৈকে কোন লেংথলৈকে প্রতিনিধিত্ব করাটো যথেষ্ট সহজ। এনে ধরনের কথা বিশেষকৈ যদি আমি ইয়াক দেখুৱাই আছো, এইটো ইয়াক চোৱা, এইবোৰ ইটো সেইটোৰ সমান্তরাল, এনে ধরনের মাত্রা যাক আমি সমান্তরাল মাত্রা বুলি কওঁ, যেতিয়া ইয়াত এটা সাধারণ বৈশিষ্ট্যৰ পৰা মাত্রার সংখ্যা একে দিশত জোখা হয়, তেতিয়া সাধারণ বৈশিষ্ট্যটো হৈছে এইটো, সেইটো হৈছে অংশৰ পৃষ্ঠ তদানীন্তন একেটা বৈশিষ্ট্যৰ পৰা সকলো মাত্রা সূচিত কৰাৰ পদ্ধতি সমান্তরাল মাত্রা বুলি কোৱা হয়। মন কৰিব যে মাত্রা ৰেখাবোৰ ইডাল সিডালৰ সমান্তৰাল আৰু এই ব্যৱধানটো সমানে স্থান তৈয়াৰ কৰা হৈছে, এই ব্যৱধানটো এক আৰু একে হ'ব, এনে ধৰণৰ মাত্ৰাক সমান্তৰাল মাত্ৰা বুলি কোৱা হয়। এই বস্তুবোৰক ডাইমেনশ্যনিং কৰাৰ আৰু এটা উপায় আছে যা কোৱা হয় কম্বাইণ্ড ডাইমেনশ্যনিং। এই অবজেক্টটো আমি তুলি ললো, এইটো অবজেক্টটো, এইবোৰ হৈছে সম্প্রসারণ রেখা, এইটো সম্প্রসারণ রেখা, এইটো সম্প্রসারণ রেখা। এতিয়া আমি ইয়াক মন কৰো, আহা, এইটো এই মাত্রা রেখাবোৰে এই সম্প্রসারণ রেখাৰ বাবে সেই আর্কলৈ প্রতিনিধিত্ব করে, এই সম্প্রসারণ রেখাৰ পৰা ইয়ালৈ, সেয়েহে এইবোৰ সমান্তরাল, এইবোৰ এক প্রকারৰ নিৰন্ত শৃংখল মাত্রাকরণ। যদি তুমি ইডাল সিডালৰ কাষত 20-15, এই 20 নহয় আৰু এক নিৰন্তৰ শৃংখল মাত্রা। আহা আমি আনবোৰলৈ চাওঁ, এইটো আৰু এইটোলৈ। যেতিয়া আমি 8 মিলিমিটাৰ লৈ চাই আছো আৰু এই 8 মিলিমিটাৰ ইয়াৰ সমান্তৰালভাৱে আছে, সেয়েহে আমাৰ ওচৰত এই 8টা অংশৰ সমান্তৰাল মাত্ৰা 2টা আছে আৰু এই 20টা শৃংখলা প্ৰকাৰৰ অংশৰ বাবে 2টা একেধৰণৰ চিত্ৰাংকনত অন্তৰ্ভুক্ত কৰা হৈছে। এনে ধৰণৰ বস্তুবোৰক একত্ৰিত মাত্ৰা বুলি কোৱা হয়। কেতিয়াবা আমি ইয়াক ব্যৱহাৰ কৰা উদ্দেশ্যৰ বাবে শৃংখলা আৰু সমান্তৰাল মাত্ৰা একত্ৰিত কৰা প্ৰয়োজন। কেতিয়াবা আমি স্থানাংকৰ দ্বাৰাও মাত্ৰা ব্যৱহাৰ কৰিব লাগিব পাৰে। অংশটোৰ বহুতো মাত্ৰা কেতিয়া থাকিব পঢ়িবলৈ সহজ হয়। আহা আমি স্থানাংগ ব্যৱহাৰ কৰাৰ এটা উদাহৰণ বিবেচনা কৰোঁ। আহা এখন প্লেটৰ বাবে য'ত বহুতো ছিদ্ৰ থাকে, আমি সেই প্লেটখন চাওঁ, আহা, এই প্লেটখনত বিভিন্ন আকাৰৰ বহুতো ছিদ্ৰ আছে। এতিয়া যদি কোনোবাই মাত্ৰাবোৰ দেখুৱাবলৈ আৰম্ভ কৰিব বিচাৰে তেন্তে ই অলপ অনাড়ম্বৰ হৈ পৰে, এইটো বৰ
অনাড়ম্বৰ হৈ পৰে। সেয়েহে সেই বস্তুটোৰ চাৰিওফালে এই সকলোবোৰ মাত্ৰা প্ৰকৃততে দেখুৱাবলৈ ভাল ধাৰণা নহয়। তাৰ পৰিৱৰ্তে বস্তুবোৰক এনেধৰণৰ কিবা এটা টেবুলে কৰাটো এটা সাধাৰণ অভ্যাস। যেতিয়াই চিত্ৰ থাকে তেতিয়াই এই চিত্ৰটোৰ বাবে নাম দিয়াটো আমাৰ ওচৰত সদায়েই অদ্ভুত ধৰণৰ ৰেখা থাকে। তুমি এই দেশ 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 দেখিছে যি সঁচাই যে এটা চিত্ৰ আছে আয়তাকাৰ প্লেটৰ মাজেৰে ফুটা কৰাৰ দৰে। ইয়াত আমাৰ বিভিন্ন চিত্ৰ আছে, এক দুই তিনি চাৰি সম্ভৱত পাঁচ ছয় আৰু সেয়েহে এঘাৰটা। এই বাকচটোৰ বাবে মুঠ এঘাৰটা চিত্ৰ আছে। সেয়েহে যেতিয়া আমি এই আয়ত প্লেটটো প্ৰতিনিধিত্ব কৰিবলৈ আগ্ৰহী নহয় কিন্তু চিত্ৰ আৰু সেইবোৰৰ অৱস্থান সাধাৰণতে আমি এনেধৰণৰ টেগিঙৰ সৈতে যাওঁ। তুমি কেৱল নামটো এটা দুটা তিনি প্ৰকাৰৰ নাম দিয়া যাক আমি কওঁ আৰু ইয়াৰ এক্সে ইয়াৰ ওৱাই স্থানাংবোৰ সমন্বয় কৰে। সেয়েহে এক এক এক্সৰ বাবে ৱাইৰ বাবে ই পোন্ধৰ এককত আছে আৰু ই পঁচিছ এককত আছে। সম্ভৱতঃ ইয়াত এক্স দিশত আমি জানো এক্স দিশ ই হৈছে এক্স দিশত ৱাই দিশ পোন্ধৰ একক। সেয়েহে যদি আমি এইটো পোন্ধৰ একক দেখিছো আৰু যদি আমি সেইটো চাই আছো তেন্তে এইটো পঁচিশ একক। এইটো আমি এই পোন্ধৰ আৰু পঁচিশ বুজি পোৱাৰ ধৰণে সেই চিত্ৰটোৰ চেণ্টাৰটো সেই পোন্ধৰ আৰু পঁচিশ এককত আছে আৰু আকাৰটো মূলত আমি সাধাৰণতে প্ৰতিনিধিত্ব কৰোঁ এই সম্পূৰ্ণ ব্যাস। যদি আমি ইয়াক লিডাৰ লাইন পাছত দহ ইউনিটৰ দ্বাৰা দেখুৱাবলৈ যাওঁ একেদৰে দুই দুয়ো দৰে আন চিত্ৰবোৰৰ বাবে এইটো এটা পুনৰ পোন্ধৰ একক। আমাৰ এই এক্স মাত্ৰা পোন্ধৰ থকাৰ এটা কাৰণ আছে আৰু ই ৱাই দিশত দীঘলীয়া দূৰত্বত আছে। সেয়েহে অৰ্থাৎ পঁয়ষষ্ঠি দ্বিতীয় চিত্ৰৰ বাবে আৰু ইয়াৰ ব্যাস হৈছে দহ। আমি ডাঙৰ এটা চাওঁ আহা আঠ। গতিকে আমি এই চিত্ৰটো চাওঁ আহা আৰু বুজি পাওঁ যে এই অংশটো আঠ। এইটো হৈছে ডেছ ডট ৰেখাৰ সৈতে চিত্ৰ, ই উলম্ব দিশত এক্স দিশত ষাঠি এককৰ এককত পঞ্চাশ একক পঞ্চাশ সময় দুখিত এয়া হৈছে পঞ্চাশ একক আৰু ইয়াৰ ব্যাস পোন্ধৰ একক। যদি আমি ব্যাস অনুসৰি দেখুৱাই আছো একেদৰে আমি ইয়াত এঘাৰতম অংশ বাছনি কৰোঁ আহা। আনুভূমিক দিশত ই নব্বৈ এককত থাকে আৰু ই বিশ এককত থাকে। সেয়েহে এই সকলোবোৰ মাত্ৰা দেখুওৱাৰ সলনি যিটো অলপ অনাড়ম্বৰ হৈ পৰে সাধাৰণতে আমি টেক টেবুল এখনৰ সৈতে যাওঁ। এই ধৰণৰ বস্তুক স্থানাংকৰ দ্বাৰা মাত্ৰা বুলি কোৱা হয়। একেদৰে যেতিয়াই চাৰ্কুলাৰ বৈশিষ্ট্য থাকে ব্যাস দেখুওৱাৰ বিভিন্ন উপায় থাকে। আহা আমি এটা উদাহৰণ বাছনি কৰোঁ। প্ৰথম বস্তুটো বৃত্ত হয়। যদি ই এটা বৃত্ত হয় তেন্তে ব্যাসাৰ্ধৰ পৰিৱৰ্তে ব্যাস দি ই মাত্ৰা হ'ব লাগে। কেৱল আমি ব্যাস মাত্ৰাৰ সৈতে যাব লগা যিকোনো ধৰণৰ বৃত্তৰ বাবে ব্যাসাৰ্ধ ব্যৱহাৰ কৰোঁ। আহা আমি এই বৃত্তটো বাছনি কৰোঁ কিয়নো এই ব্যৱধানটো ডাঙৰ হোৱাৰ বাবে। এজনে সঁচাকৈ ইয়াৰ কাৰৰ ক্ষেত্ৰত দেখুৱাব পাৰে ফাই ত্ৰিশৰ সৈতে এটা লিডাৰ লাইন। সাধাৰণতে এই লিডাৰ ৰেখাবোৰ আমি ইয়াক আনুভূমিক কৰি ৰাখোঁ। এইটোৱে পথ আৰু ইয়াৰ কাষত আমি ফাই চিহ্নৰ ব্যাস প্ৰতিনিধিত্ব কৰোঁ।
আৰু বস্তুবোৰ দেখুওৱাৰ এটা উপায়টো মাত্ৰাকাৰ কৰি দেখুৱাওঁ। উদাহৰণস্বৰূপে আমি আন মাত্ৰা চাওঁ। আহা, এই বৃত্তটোৰ বাবে এইটো আন এটা বৃত্ত। এইবোৰ হৈছে ফাই ত্ৰিশ এককৰ ক্ষেত্ৰটো ইয়াক প্ৰদৰ্শন কৰিব পৰা সম্প্ৰসাৰণ ৰেখা। এইটো আন এটা উপায়। যদি আমাৰ ওচৰত ছিদ্ৰ আৰু অন্যান্য বস্তু থাকে, আমি সাধাৰণতে এই ডেচ ডটৰ সৈতে সেই ধৰণৰ বস্তুবোৰ ৰখাৰ বাবে যাওঁ, বা ছিদ্ৰ থকা বৃত্ত এটাও এই ডেচ ডট ৰেখাবোৰ দেখুৱাবলৈ এটা অংশ হ'ব। এই মাত্ৰা ৰেখা ডাবল কাৰ বস্তুটো দেখুওৱাৰ পৰিৱৰ্তে এই মাত্ৰা দেখুওৱাৰ আন এটা উপায় আছে। এজনে ইয়াক এডাল কাৰৰ দ্বাৰাও দেখুৱাব পাৰে, ফাই সাত দশমিক পাঁচৰ সৈতে এডাল লিডাৰ লাইন। সেয়েহে এনেদৰে ই প্ৰতিনিধিত্ব কৰে যে এটা বৃত্ত আছে আৰু ব্যাস হৈছে সাত দশমিক পাঁচ একক। বিভিন্ন ধৰণৰ চাৰ্কুলাৰ বৈশিষ্ট্য আছে। আমি সাধাৰণতে ইয়াক দেখা পাওঁ যদি এইটো এটা বৃত্ত প্লেনাৰ বস্তুৰ দৰে কিবা হয়। আমি ব্যাস ফাইৰ দ্বাৰা প্ৰতিনিধিত্ব কৰোঁ। কেতিয়াবা আমি হাম্প প্ৰকাৰৰ আকৃতিবোৰ বক্ৰ চাৰ্কুলাৰ ব্যাসাৰ্ধ বক্ৰ দেখিবলৈ পাওঁ। যি ধৰণৰ বস্তু আমি কেৱল প্ৰতিনিধিত্ব কৰোঁ কাৰণ বৃত্ত নহয়, কেৱল এটা কোঁচ আৰু ইয়াৰ ব্যাসাৰ্ধ আছে। সেয়েহে সম্ভৱতঃ এইটো তাৰ পৰা চেণ্টাৰ ই আৰ ফাই একক হ'ব পাৰে। সেয়েহে আমি সাধাৰণতে ইয়াক এনেদৰে দেখুওৱা বস্তুটোৰ ভিতৰত মাত্ৰাৰ ভিতৰত দেখুওৱাৰ সলনি এই ধৰণৰ বক্ৰ আৰ্কৰ বাবে সেই কেন্দ্ৰটো সেই চেণ্টাৰৰ পৰাও দেখুওৱা প্ৰয়োজন। যদি আমাক ব্যাসাৰ্ধত জোখা হয়, আমি সাধাৰণতে তাৰ সৈতে যাওঁ। যদি এইটো চিলিণ্ড্ৰিকেল বস্তুৰ দৰে কিবা হয় আৰু আমি অবজেক্টটোৰ ভিতৰত দেখুওৱাৰ সলনি দেখুৱাব বিচাৰোঁ, এইটো ভুল অভ্যাস। সেয়েহে আমি যি কৰোঁ সেয়া হ'ল আমি সেই বস্তুটোৰ পৰা আগবাঢ়ি যাওঁ য'ত আয়তাকাৰ মাত্ৰা দৃশ্যমান হয় বা দৃশ্যমান হয় কিয়নো এটা চিলিণ্ডাৰ। যদি আমি এইফালৰ দৰে দৃশ্যবোৰৰ এটাৰ পৰা চাই আছো, ই এনে আচৰণ কৰে বা ই আয়তৰ দৰে দেখা যায়। এই দৃষ্টিভংগীবোৰ আমি পৰৱৰ্তী লেকচাৰবোৰত শিকিম। মাত্ৰাৰ বাবে আমি ইয়াক দেখুৱাব লাগিব ফাই হৈছে ছয় মিলিমিটাৰ মাত্ৰা। সেয়েহে ব্যাসাৰ্ধৰ পৰিৱৰ্তে ইয়াৰ ব্যাস দি বৃত্ত এটা মাত্ৰা হ'ব নিশ্চিত। বৃত্তবোৰত সেইবোৰ সংৰক্ষিত কৰা বহুতো ছিদ্ৰ আছে। আহা আমি চাওঁ, এটা বৃত্ত আছে, আন এটা বৃত্ত আছে, আন এটা বৃত্ত আছে ইত্যাদি। সেই ক্ষেত্ৰত কেইবাটাও বৃত্ত নাই। আমি সঁচাকৈয়ে উল্লেখ কৰোঁ যে কিমানটা বৃত্ত আছে আৰু কোনটো মুখ্য বৃত্তৰ সৈতে তেওঁলোকে স্থাপন কৰিছে। সেয়েহে সাধাৰণতে আমি লিডাৰ লাইনৰ জৰিয়তে সেই মুখ্য বৃত্তৰ ব্যাস প্ৰতিনিধিত্ব কৰোঁ আৰু লগতে এই বৃত্তবোৰৰ মাজত চেণ্টাৰৰ দূৰত্বলৈ কেন্দ্ৰীভূত কৰোঁ কিয়নো সেইবোৰ সেই ক্ষেত্ৰত সমানভাৱে স্থান তৈয়াৰ কৰা হয়। আমি কেৱল কেইবাটাও ছিদ্ৰ প্ৰতিনিধিত্ব কৰোঁ, অন্যথা এজনে সঁচাকৈয়ে সেই বৃত্তৰ ব্যাসাৰ্ধ সংযোগ কেন্দ্ৰৰ সৈতে আন চেণ্টাৰ বৃত্তৰ সৈতে তৈয়াৰ কৰা কোণ দেখুৱাব পাৰে। আমি সাধাৰণতে উল্লেখ কৰা সেই কোণটো কি? উদাহৰণস্বৰূপে আমি ইয়াত এই চিত্ৰাংকনটো চাওঁ। আহা, ইয়াত বৃত্ত আছে, মুখ্য অবজেক্টটো হৈছে এইটো যাৰ ওপৰত এই চাৰ্কুলাৰ চিত্ৰবোৰ সৃষ্টি কৰা হয়। যেতিয়াই এই চিত্ৰবোৰ থাকে তেতিয়াই আমাৰ বাবে ইয়াক ডেচ ডট প্ৰকাৰৰ ৰেখাৰ দ্বাৰা দেখুওৱাটো সচৰাচৰ প্ৰচলিত হয় আৰু সেইবোৰ এই বৃত্তৰ চাৰিওফালে ৰখা হৈছে। সেয়েহে আকৌ ডেচ ডট প্ৰকাৰৰ বক্ৰ আমি দেখুৱাইছো যে এই সৰু চিত্ৰবোৰ এক দুই তিনিটা ইয়াৰ চাৰিওফালে ৰখা হৈছে। সেয়েহে স্বাভাৱিকতে আমি সেই মাত্ৰাটো দেখুৱাবলৈ গৈ আছো যে ই প্ৰায় ষাঠি একক আৰু আনুভূমিক থকা এই বৃত্তটো ওঠৰ ডিগ্ৰীত ৰখা হয়। সম্ভৱতঃ এই বৃত্তটো ত্ৰিশ ডিগ্ৰী ৰখা। ৰেডিয়েল অৱস্থানটো সম্ভৱতঃ এই ৰেডিয়েল অৱস্থানটো পোন্ধৰ ডিগ্ৰীত ৰখা হয়। এনেধৰণৰ বস্তু আমি সাধাৰণতে দেখুৱাওঁ আৰু এটা বস্তু লক্ষ্য কৰিব লাগিব। তিনিটা চিত্ৰ, এক দুই তিনিটা চিত্ৰ, আমি সেই চিত্ৰটোৰ ব্যাসৰ বিষয়ে কিবা দেখুৱাই আছো। সম্ভৱতঃ এইটো হৈছে সেই দহ একক। বাকী থকা বস্তুবোৰ আমি শিকিম যেতিয়া আমি
আন মাত্রার বিষয়ে শিকিম। একেদরে যেতিয়ায় এই আর্কর বাবে আর্ক থাকে, আমি সাধারণতে ইয়াক ব্যাসার্ধ আর সেন্টারর দ্বারা প্রতিনিধিত্ব করো। একেদরে এই বৃত্তটোর সেন্টার আছে। উদাহরণস্বরূপে এইটো এই সেন্টারৰ পৰা আন এটা আর্ক, যদি এইটো দহ একক আর চিহ্নর যোগ হয়, কিয়নো আমি অবজেক্টটোর ভিতৰত ব্যবহার নকৰো। সেয়েহে আমি সাধারণতে দেখুৱাও যে বাহিৰৰ পৰা দহ এককৰ সৈতে লিডাৰ লাইনৰ জৰিয়তে ব্যাসার্ধ আৰু সেই আর্কৰ সেন্টার হৈছে এই দহ প্লাস চিহ্ন। একেদরে ইয়াৰ পৰা বাহ্যিক প্রকাৰৰ বক্র আছে। আর্কৰ সেন্টারটো কিছুমান নহয়, যত বস্তুটোৰ ভিতৰত কিছুমান বাহিৰত থাকে। সেয়েহে আমি ছয়চল্লিশটা একক দেখুৱাৰ সন্দৰ্ভত এই ব্যাসার্ধটো এই সেন্টারৰ পৰা তৈয়াৰ কৰা হয়। একেদৰে ইয়াত সাবধান হ'ব লাগিব, কিয়নো আমাৰ ওচৰত এই বাহ্যিক বস্তুটো আছে, এটা প্ৰসংগ মাত্ৰা থাকিব লাগে। এনেকুৱা কিবা এটা হৈছে অবজেক্টটোৰ পৰা পঁচানব্বৈ একক, এই কেন্দ্ৰৰ পৰা ইয়ালৈ পঁচানব্বৈ। একেদৰে এই সেন্টারটো ইয়াৰ পৰা আশী মিলিমিটাৰত প্রসঙ্গ আমি ইয়াক এনেদরে দেখুৱাও। আজিৰ শ্রেণীত আমি পরবর্তী শ্রেণীত বস্তুবোৰৰ মাত্রাৰ বাবে এই বিশেষ মাত্রাবোৰৰ বিষয়ে শিকিছো। আমি সহনশীলতাৰ বিষয়ে অধিক শিকিম। আপোনাক বহুত ধন্যবাদ।